নমস্কাৰ মই প্ৰথমে প্ৰাৰ্থনা কৰো যে মা দুৰ্গা আশীষ সকলোৱে লাভ কৰে আৰু মা দুৰ্গা আশীৰ্বাদে আপোনাৰ আৰু আপোনাৰ পৰিয়ালৰ জীৱন মংগলময় কৰি তোলে লগতে যোৱাকালি মোৰ প্ৰয়াত পিতৃ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ জন্ম জয়ন্তী আছিল সেই সম্পৰ্কে আমাৰ অনুৰাগীসকল অসমৰ বিভিন্ন জিলাত ৰক্তদান শিবিৰ আয়োজন কৰিলে মই এই মেছেজ যোগেদি আমাৰ প্ৰত্যেক অনুৰাগীসকলক মই নিজৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এটা সুন্দৰ এটা প্ৰচেষ্টা মই বিভিন্ন জিলাৰ পৰা খবৰ পাই আছোঁ যে বহুত আমাৰ নৱপ্ৰজন্ম যুৱক যুৱতীসকল কিছুমান আমাৰ দলৰ সতীৰ্থসকল জ্যেষ্ঠসকল তেওঁলোকে প্ৰয়াত তৰুণ গগৈদেৱৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পিছত বিভিন্ন জিলাৰ হস্পিটেল ব্লাড বেংক লগত যোগাযোগ কৰি ৰক্তদান এটা শিবিৰ আয়োজন কৰিলে মই সবকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু পুনৰবাৰ মই পূজা শুভেচ্ছা জ্ঞাপন কৰিছোঁ মই ইমানখিনি ক'বলৈ এই ফেচবুক লাইভত যোগ দিলোঁ আপোনালোকৰ দিন মংগলময় হওক এয়া মোৰ কামনা ধন্যবাদ নমস্কাৰ মই প্ৰথমে প্ৰাৰ্থনা কৰোঁ যে মা দুৰ্গা আশীষ সকলোৱে লাভ কৰে আৰু মা দুৰ্গা আশীৰ্বাদে আপোনাৰ আৰু আপোনাৰ পৰিয়ালৰ জীৱন মংগলময় কৰি তোলে লগতে যোৱাকালি মোৰ প্ৰয়াত পিতৃ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ জন্ম জয়ন্তী আছিল সেই সম্পৰ্কে আমাৰ অনুৰাগীসকল অসমৰ বিভিন্ন জিলাত ৰক্তদান শিবিৰ আয়োজন কৰিলে মই এই মেছেজ যোগেদি আমাৰ প্ৰত্যেক অনুৰাগীসকলক মই নিজৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এটা সুন্দৰ এটা প্ৰচেষ্টা মই বিভিন্ন জিলাৰ পৰা খবৰ পাই আছোঁ যে বহুত আমাৰ নৱপ্ৰজন্ম যুৱক যুৱতীসকল কিছুমান আমাৰ দলৰ সতীৰ্থসকল জ্যেষ্ঠসকল তেওঁলোকে প্ৰয়াত তৰুণ গগৈদেৱৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পিছত বিভিন্ন জিলাৰ হস্পিটেল ব্লাড বেংক লগত যোগাযোগ কৰি ৰক্তদান এটা শিবিৰ আয়োজন কৰিলে মই সবকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু পুনৰবাৰ মই পূজা শুভেচ্ছা জ্ঞাপন কৰিছোঁ মই ইমানখিনি ক'বলৈ এই ফেচবুক লাইভত যোগ দিলোঁ আপোনালোকৰ দিন মংগলময় হওক এয়া মোৰ কামনা ধন্যবাদ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।